মূল অভিযুক্ত বুলি আৰক্ষীয়ে দাবী কৰিছে সেই বিতুল বিতুল বৰুৱাক ওৰফে মটঙক আজি বিভিন্ন স্থান মটঙে দেখুৱাব ক'ৰ পৰা কেনেকৈ আই ই ডি আই ইডি তেওঁ কঢ়িয়াই নিছিলে শিৱসাগৰ চহৰলৈ মই এয়া দেখুৱাই আছোঁ নিউজ এইটিনৰ দৰ্শকসকলক এয়া বিতুল বৰুৱাক যোৱা ওঠৰ আগষ্টত শিৱ শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে আৰু তাৰ পিছত চাৰিদিনৰ আৰক্ষী জিম্মাত লৈছিলে আদালতে চাৰিদিনৰ আৰক্ষী জিম্মাত দিছিলে আৰু আজি চাৰিদিনৰ যি জিম্মাত দিছিলে তাৰ ম্যাদ উকলিব আৰু তাৰ পূৰ্বে শিৱসাগৰ আৰক্ষীয়ে আজি এই বিতুল বৰুৱাক ওৰফে মটঙক লৈ শিৱসাগৰ জিলাৰ ক'ত ক'ত তেওঁ আই আই ই ডি আনি আচলতে কেনেধৰণে কঢ়িয়াই আনিছিলে সেই বিষয়ে আজি দেখুৱাবলৈ লৈ গৈছে নিৰ্দিষ্ট স্থানসমূহ দেখুৱাবলৈ বৰ্তমান সেই বিতুল লৈ যোৱা হৈছে আৰু বিতুল বৰুৱাই আৰক্ষী সূত্ৰ আৰক্ষীয়ে সদৰি কৰা অনুসৰি আৰক্ষীয়ে দাবী কৰা অনুসৰি বিতুল বৰুৱাই স্বীকাৰ কৰিছে স্বীকাৰ কৰিছে যে আই ডি স্থাপন তেওঁ কৰিছিলে শিৱসাগৰ দুটা স্থানত এটা হৈছে বি জি ৰোডৰ কাষৰ এখন এম্বুলেঞ্চত এম্বুলেঞ্চত আৰু শিৱসাগৰ জিলা পৰিবহণ বিষয়া কাৰ্যালয়ৰ চৌহদত এয়া যি দুটা আই ই ডি এই সদৃশ সামগ্ৰী তাত স্থাপন কৰিছিলে তাৰ সেই দুয়োটাই কঢ়িয়াই আনিছিলে এই যিগৰাকী বিতুল বৰুৱাৰ ওপৰে মটং মটঙে কঢ়িয়াই আনিছিলে আৰু তেওঁক সহযোগ কৰিছিলে আন তিনিগৰাকীয়ে আৰু ইতিমধ্যেই চাৰিগৰাকীয়ে আৰক্ষীয়ে যোৱা ওঠৰ আগষ্টত গ্ৰেপ্তাৰ কৰিছিলে সেইকেইগৰাকী হৈছে সমীৰ আহমেদ মিণ্টু চেতিয়া আৰু ৰাজীৱ কলিতা আৰু বিতুল বৰুৱা ইতিমধ্যেই বাকী তিনিগৰাকীক যোৱা ঊনৈছ আগষ্টত জিলা কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছিলে আৰু তাৰ সেইদিনাই আৰক্ষীয়ে আৰক্ষীৰ জিম্মাত দিছিলে আদালতে আৰক্ষীৰ জিম্মাত দিছিলে তিনি চাৰিদিনৰ বাবে বিতুল বৰুৱাক আৰু সেই বিতুল বৰুৱাক আজি তেখেতৰ আৰক্ষী জিম্মাৰ পৰা ম্যাদ উকলিব আৰক্ষী জিম্মাৰ ম্যাদ উকলিব আৰু পুনৰ আজি আদালতত হাজিৰ কৰোৱা হ'ব হয়তো পুনৰ আৰক্ষীৰ আৰক্ষীয়ে জিম্মাত বিচাৰিব কিন্তু তাৰ পূৰ্বে আজি দিনৰ ভাগত কেইবাটাও স্থান দেখুৱাবলৈ বৰ্তমান বিতুল বৰুৱাক বিতুল বৰুৱাই কেইবাটাও স্থান দেখুৱাবলৈ দেখুৱাব বুলি সদৰি কৰিছিল আৰক্ষীক আৰু সেই অনুসৰি বিতুল বৰুৱাক লগত লৈ আজি পুনৰ আৰক্ষীয়ে অভিযান চলাইছে শিৱসাগৰ জিলাৰ কেইবাটাও স্থানত বৰ্তমান এই মুহূৰ্তত লৈ যোৱা হৈছে হয়তো চৰাইদেউ জিলাৰ কেইবাটাও স্থানত তেওঁ দেখুৱাব আৰক্ষী সূত্ৰ সদৰি কৰা অনুসৰি আৰক্ষীৰ আগত যি জেৰাত যি স্বীকাৰ কৰিছে বিতুল বৰুৱাই আৰক্ষীয়ে সদুৰ কৰা অনুসৰি যে বিতুল বৰুৱাই স্কুটিত লৈ আহিছিলে আই ইডি সদিক সামগ্ৰী আৰু সেইকেইটা শিৱসাগৰৰ দুটা স্থানত স্থাপন কৰিছিলে আৰু এটা লাকুৱাত স্থাপন কৰিছিলে কিন্তু লাকুৱাত কোন স্থানত স্থাপন কৰিছিলে এতিয়াও পুতি থোৱা বুলি আৰক্ষী সূত্ৰই দাবী আৰক্ষীক আচলতে আৰক্ষীয়ে জেৰাত চলাই আছিলে যদিও লাকুৱাত ক'ত স্থাপন কৰিছিলে বা পুতি থৈছিলে সেই বিষয়ে কোনো কথা সদৰি কৰা নাই কিন্তু আলফা স্বাধীনে বিবৃতিত উল্লেখ কৰিছিলে যে লাকুৱা তিনিআলিটো এটা আই ই ডি স্থাপন কৰা হৈছিলে কিন্তু তৃতীয়টো আই ইডি সন্দৰ্ভত কোনো এতিয়ালৈকে তথ্য লাভ কৰা নাই আৰক্ষীয়ে ইয়াৰ পৰিৱৰ্তে যি দুটা আই আই ডি সদিক সামগ্ৰী ইতিমধ্যে উদ্ধাৰ কৰিছিলে সেই আই ই ডি স্থাপনত এই বিতুল বৰুৱা পোনপটীয়াভাৱে প্ৰত্যক্ষভাৱে জড়িত আছিলে বুলি আৰক্ষীয়ে নিশ্চিত প্ৰমাণ তথ্য প্ৰমাণ লাভ কৰা বুলি দাবী কৰিছে অনাগত সময়ত লক্ষণীয় হ'ব কি ধৰণে চাৰ্জশ্বীট দাখিল কৰিব বা সেয়া কিন্তু অনাগত সময়ত লক্ষণীয় হ'ব আৰু এই ঘটনাক লৈ পোন্ধৰ আগষ্টত যি বোমা আই ডি সদৃশ আই ই ডি সদৃশ সামগ্ৰী উদ্ধাৰ হৈছিলে সেই ক্ষেত্ৰত আৰু কোনো লোকক আটক কৰিব বা জেৰা চলাব নেকি সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কিন্তু আজি বিতুল বৰুৱাক লৈ লগত লৈ আৰক্ষীয়ে ভিন্ন স্থানত অভিযান আৰম্ভ কৰিছে